ৰাম নাৰাজন ৰাম পৃথিৱীখন ঈশ্বৰে যেতিযোৱা সৃষ্টি কৰিছিল তেতিযোৱাৰ পৰাই ঈশ্বৰে আল্লাহে মানুহক প্ৰকৃতিৰ পাঠ পঢ়িবলৈ কৈছিল, কিন্তু মানুহে প্ৰকৃতিৰ পাঠৰ সলনি ধৰ্ম আৰু জাতিৰ পাঠ পঢ়ি আছে। মানুহে সূৰ্যক চাই শিকিব লাগিব, কাৰণ সূৰ্যলে নিজৰ পোহৰ পৃথিৱীৰ সকলো ঠাইত বিতৰণ কৰে। তেওঁ নিস্বাৰ্থভাৱে মানুহৰ সেৱা কৰে। তাৰ বিপৰীতে সূৰ্যলে মানুহৰ পৰা কিছুমানো নাপায়। পৃথিৱীৰ ৰক্ষাৰ বাবে সূৰ্যলে ঘাম বহাই এখন দিন আহিব, যেতিয়া সূৰ্য অন্তৰ্ধান হৈ যাব। আগতে আৰু আজিও কিছুমান গাঁৱত কয়লাৰ তাপত ৰন্ধা হয়। তাত উৎপন্ন ধোঁৱা বায়ুৰ দ্বাৰা আকাশলৈ বিয়পে। ভাবক, যদি পৃথিৱীত বায়ু নাথাকিলেহেঁতেন, তেন্তে ধোঁৱা আকাশলৈ বিয়পাৰ সলনি এটা ঠাইতে জমা হৈ থাকিলেহেঁতেন, যাৰ ফলত মানুহক বহু সমস্যা ভোগ কৰিব লগা হ'লেহেঁতেন। সেইবাবে মানুহে বায়ুৰ নীতি, তেখেতৰ কৰ্ম, আদৰ্শ আৰু ত্যাগৰ সন্মান কৰিব লাগিব। মাথাৰ পৰা ভৰিৰ পৰা মানুহৰ শৰীৰত পৰ্যাপ্তৰ পানী থাকে। মানুহৰ ভিতৰত থকা জ্বলা সূৰ্যৰে উত্তাপ আমাৰ ভিতৰত থকা ৰক্ত হৃদয়ৰ জৰিয়তে বিশুদ্ধ হৈ শৰীৰৰ বাকী অংশত পৰিবাহিত হয়। এইটো জীৱনৰ পৰা আৰম্ভ হৈ মৃত্যুৰ লগে লগে শেষ হয়। যি শিক্ষা প্ৰকৃতিয়ে দিয়ে সেইটো প্ৰতিজন মানুহে অনুসৰণ কৰিব লাগে। গছবোৰ, বায়ু, পানী এইবোৰে প্ৰকৃতিক কেতিয়াও ক্ষতি নকৰে। বেলেগে ই জীৱন প্ৰদান কৰে। পৃথিৱীত ভয়ংকৰ দূষণ আছে, আৰু এই দূষণমানৰ কাৰণ হ'ল মানুহ। পৃথিৱীত ইজতকৈও অধিক যুদ্ধ হ'বলৈ ধৰিছে। কিয়নো পৃথিৱীত ব্যক্তিগত মালিকানাৰ ধাৰণা আছে। এই যুদ্ধ অহংকাৰ আৰু ভূমিৰ তলৰ খনিজ সম্পদৰ বাবে যেতিয়ালৈকে পৃথিৱীৰ পৰা মালিকানাৰ চিন্তা আঁতৰোৱা নহয়, তেতিয়ালৈকে কিছু সম্ভৱ নহয়। পৃথিৱীত কোনো ব্যক্তি যদি ধনী ঘৰতে জন্মায়, তেন্তে সিও ধনী হৈ পৰে। এই ব্যৱস্থাটো ভুল। আন লোকেও ধনী হোৱাৰ সুযোগ লাভ কৰা উচিত। সংবিধান থকাৰ পিছতো পৃথিৱীৰ পৰা দুখ আঁতৰোৱা হোৱা নাই। আজিও পৃথিৱীত দাৰিদ্ৰ্য আছে। ইন্দিৰা গান্ধীয়ে কৈছিল দেশৰ পৰা দাৰিদ্ৰ্য আঁতৰাব বুলি, কিন্তু তেওঁ দাৰিদ্ৰ্য নোহোৱা কৰি দুখীকে দেশৰ পৰা আঁতৰাই পেলালে। আগতে অভিনেতা অভিনেত্ৰীসকলক যেতিয়া নিৰ্দেশকে স্ক্ৰিপ্ট দিছিল, তেতিয়া তেওঁলোকে স্ক্ৰিপ্টত কি লিখা আছে তাক লৈ একো ভাব নকৰিলে। তেওঁলোকে কেৱল সংলাপ বুলি থাকিলে, কেতিয়াবা ধৰ্মৰ বিপক্ষে, কেতিয়াবা ধৰ্মৰ সমৰ্থনত। আজি সেই অভিনেতা অভিনেত্ৰীয়ে ৰাজনীতিত সোমাইছে আৰু আগৰ দৰে নাটক কৰি আছে। তেওঁলোকক যি স্ক্ৰিপ্ট দিয়া হয় সেইটো বুলি থাকে। যদি নখোজে, তেন্তে তেওঁলোকক পৰৱৰ্তী নিৰ্বাচনত টিকটো নোপোৱা হয়। এইবোৰ তেওঁলোকৰ ৰাজনৈতিক ব্যৱসায় হৈ পৰিছে। সেইবাবে মানুহে চেলিব্ৰিটিৰ পিছত দৌৰা উচিত নহয়। তেওঁলোকৰ মাধ্যমত দেখুওৱা ধৰ্ম বা অন্য কোনো কথা অনুসৰণ কৰিব নালাগে। তেওঁলোকে কেৱল নিজৰ কাম কৰি আছে। লোকতন্ত্ৰত প্ৰতিজনক নিজৰ পচন্দৰ প্ৰাৰ্থী বাছনি কৰাৰ স্বাধীনতা আছে, কিন্তু তেওঁ মানুহে বোকা হয় আৰু নিজৰ মনৰ সিদ্ধান্ত ল'বলৈ সক্ষম নহয়। সিহঁতে আনৰ কথা শুনি ভোট দিয়ে। সেইবাবে জনতাৰ উদ্দেশ্যে অনুৰোধ, আপুনি নিজৰ সিদ্ধান্ত নিজে লওক। আনৰ কথা শুনি নকৰে। আমাক অহা প্ৰজন্মৰ বাবে ভাল কাম কৰিব লাগিব, যাতে আমি তেওঁলোকক এটা ভাল প্ৰকৃতিৰ ভাল পানী দিব পাৰোঁ। কেৱল ধন এৰি দিয়া যথেষ্ট নহয়, মানুহে জাগিব লাগিব। প্ৰধানমন্ত্ৰী মোদীয়ে ব্যক্তিগত সংবিধান আঁতৰাই প্ৰকৃতিৰ সংবিধান লৈ আহিব লাগিব। জনতাৰ মোদীৰ পৰা আশা আছে, তেওঁ দেশৰ উপকাৰ কৰিব। সেইবাবে তেওঁ লোকৰ আশা অনুসৰি আগবাঢ়িব লাগিব। তেওঁ প্ৰতিজন লোকৰ সমস্যা শুনিব লাগিব। পৃথিৱীত জাতপাত একেবাৰে নোহোৱাই উচিত। মানুহে নিজৰ অহা প্ৰজন্মৰ বাবে এটা ভাল পৰিৱেশ দিব লাগিব। গাদীঘৰ নহয়, জীৱন আৰু প্ৰকৃতি দিয়ক। মানুহে প্ৰকৃতিক ভাল পোৱা উচিত। প্ৰকৃতিৰ নীতি অনুসৰণ কৰিব লাগে। ৰাম নাৰাজন ৰাম নামৰ জপ কৰিলে মানসিক শান্তি লাভ হ'ব।